ৰাইজৰ দলৰ সভাপতি তথা শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈয়ে বিধানসভাৰ চৌদৰ বাহিৰে ভিতৰে প্ৰতিটো জনগণক লৈ হোৱা ইচ্ছুক লৈ অতি সৰব ভূমিকা পালন কৰি আহিছে কিন্তু যোৱা দুদিন ধৰি তেখেতে অসুস্থতাৰ বাবে বিধানসভাৰ অধিৱেশনত অংশগ্ৰহণ কৰিব পৰা নাছিল তেখেতে কিছু গালি গাটো ভাল পাইছিল দেখি আজি তেখেতে বিধানসভাত অংশগ্ৰহণ কৰাৰ কথা আছিল আৰু বিধানসভাত অংশগ্ৰহণ কৰাৰ কাৰণে তেখেতে নিজাবৈক এটা প্ৰস্তুতি চলাইছিল যে তেখেতে আজি এখন ফেচটো লৈ বিধানসভাৰ চৌহদৰ বাহিৰত এটা প্ৰতিবাদ সাব্যস্ত কৰিব মই এইখন দেখাই দিব বিচাৰিছোঁ এইটো আছিলে কাৰ্টুন তাত আপোনালোকে দেখা পাব জুম কৰি দিলে তাত এটা বাক্য লিখা আছিল ফটোখন মই দেখাই দিছোঁ তাত এটা বাক্য লিখা আছিল যে মিয়া অ' মিয়া ছাব্বিছৰ বৈতৰণি পাৰ কৰি দিয়া এই ফ্লেক্সখন প্ৰিণ্ট কৰাৰ কাৰণে আজি ৰাতিপুৱা আঠ বজাৰ পৰা আমি যিটো প্ৰিণ্টিং পেজত এই ফ্লেক্সখন প্ৰিণ্ট কৰিবলৈ দিছিলোঁ সেই প্ৰিণ্টিং পেজটো তেখেতসকলে ঘেৰাও কৰিছে তেখেতসকলৰ মালিকক হাৰাস্তি কৰিছে এইটো সঁচাকৈ এটা দুৰ্ভাগ্যজনক কথা যে আপোনালোকে নিজেই দেখা পাইছে মই আপোনালোকক দেখুৱাই দিছোঁ ইয়াত কোনো ধৰণৰ বে আইনী ফটো দিয়া হোৱা নাই এটাও বে আইনী শব্দ প্ৰয়োগ কৰা হোৱা নাই তাৰপিছতো কি কাৰণে গণতান্ত্ৰিকভাৱে প্ৰতিবাদ সাব্যস্ত কৰিব বিচৰা এজন বিধায়কৰ অধিকাৰ এইদৰে খৰ্ব কৰিব বিচৰা হৈছে কি কাৰণে এটা প্ৰিণ্টিং পেজক ৰাতিপুৱা আঠটা বজাৰ পৰা এইদৰে ঘেৰাও কৰি তেখেতসকলক হাৰাশাস্তি কৰা হৈছে এটা সৰু প্ৰিণ্টিং পেজ অসমীয়া থলুৱা খিলঞ্জীয়া মানুহৰ এটা সৰু প্ৰিণ্টিং পেজ কোনোমতে তেখেতসকল তাত ফ্লেক্স ফ্লেক্স প্ৰিণ্ট কৰি ভাতৰ পেটৰ ভাতমুঠি যোগাৰ কৰি থকা গৈছে তেখেতসকলক হাৰাশাস্তি কৰা গৈছে অত্যন্ত দুখজনক অত্যন্ত বেয়া লগা ঘটনা আৰু তাতোতকৈ ডাঙৰ কথাটো হৈছে যে আজি ৰাইজৰ দলৰ বিধায়ক অখিল গগৈ এই ধৰণৰ এটা প্ৰতিবাদ সাব্যস্ত কৰিব ৰাইজৰ দলৰ নেতাকৰ্মীয়ে এনেকুৱা ধৰণৰ তাৰ প্ৰস্তুতি চলাইছে আমি ক'ত এইখন ফ্লেক্সখন প্ৰিণ্ট কৰিব দিছোঁ এই কথা অসম আৰক্ষীয়ে কেনেকৈ গম পালে এয়া নিশ্চিতভাৱে ফোন টেপিং কৰি চোৰাং চয়ী কৰা হৈছে অত্যন্ত ভয়ংকৰ দিনৰ আগজাননী হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ পুলিচে হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ গৃহ বিভাগে ফোন টেপিঙেৰে যে বিপক্ষ দলৰ নেতাকৰ্মীৰ ৰাইজৰ দলৰ নেতাকৰ্মীৰ চোৰাংচাবি কৈছে স্কুপ গেট চলাইছে সেই কথা আজি অতি স্পষ্টকৈ প্ৰমাণ হৈ গ'ল মই অসমবাসীক জনাব বিচাৰিছোঁ আপোনালোকে প্ৰফুল্ল মহন্তৰ দিনৰ গুপ্তহত্যাৰ কথা জানে কিন্তু তাতোতকৈ ভয়ংকৰ দিনৰ আগজাননে কাৰণ ফোন টেপিং এটা হৈছে সম্পূৰ্ণভাৱে বে আইনী অবৈধ কাম কাজ এইদৰে যদি ফোন টেপিং কৰি মানুহৰ ফোন টেপিং কৰা হয় বিপক্ষ দলৰ নেতাকৰ্মীৰ ফোন টেপিং কৰা হয় তেতিয়া গণতন্ত্ৰ বাচি থাকিবনে তাত আমাৰ বিপক্ষ দলৰ নেতাকৰ্মী জীৱন সুৰক্ষিত হ'বনে প্ৰতি মুহূৰ্ততে আমি আজি অসম আৰক্ষীৰ চোৰাংচোৱাৰ নজৰত আমি কেনেকৈ চোৰাংচোৱাৰ নজৰত তেখেতসকলে আমাৰ ফোনবিলাক টেপিং কৰি থৈছে আজি আমাৰ কেৱল গণতান্ত্ৰিক অধিকাৰী সৰব কৰা হোৱা নাই আজি আমাৰ জীৱনৰ প্ৰতিও জীৱনৰ নিৰাপত্তাৰ প্ৰতিও ভাবুকি আহিছে আমি ভাবিব লগা হৈছে এইদৰে যদি প্ৰতি মুহূৰ্ততে আমি যদি অসম আৰক্ষীৰ নজৰত থাকিব লগা হয় প্ৰতি মুহূৰ্ততে যদি আমাৰ ফোন টেপিং কৰি আমাৰ চাল চলন আমাৰ কথা বতৰা যদি তেখেতসকলে চোৰাংচোৱা কৰি কৰি থাকে আমাৰ জীৱনৰ কিবা নিৰাপত্তা থাকিবনে এয়া প্ৰফুল্ল মহন্তৰ গুপ্তহত্যাৰ দিনতকৈ ভয়ংকৰ দিনত আগজনী নহয়নে মই এইবিলাক কথা অসমবাসী ৰাইজক ভালদৰে গঙি পিটি চাবলৈ অনুৰোধ জনাইছোঁ আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াকো আহ্বান জনাইছোঁ এইদৰে ফোন টেপিং কৰি চোৰাং চাবি কৰাটো বে আইনেই নহয় অত্যন্ত জঘন্য আৰু নিকৃষ্টতম এটা কাম এনেকুৱা ধৰণৰ কামৰ পৰা বিৰত থাকিবলৈ আপুনি আপোনাৰ গৃহ বিভাগক আপোনাৰ আৰক্ষীক আপুনি নিয়ন্ত্ৰণ কৰাটো এজন মুখ্যমন্ত্ৰী হিচাপে এইখন ৰাজ্যৰ অভিভাৱক হিচাপেও আপোনাৰ আমি নাজানো কাৰণ আমি এটা কথাই গম পাইছোঁ যে আমাৰ ফোন টেপিং হ'ব লাগিব কাৰণ ফোন টেপিং অবিহনে আমাৰ আমি ক'ত এখন ফ্লেক্স প্ৰিণ্টিং কৰিবলৈ দিছোঁ সেই কথা অসম আৰক্ষীয়ে কেনেকৈ গম পাব আপুনি বিচৰা বাতৰি পাব কেৱল এপত নিউজ এপ ডাউনলোড কৰিবলৈ